রাজ্যত রাজহুয়া উদ্যোগৰ কোচনীয় রূপ 18 বছৰত বন্ধ হল 17টা রাজহুয়া উদ্যোগ আসাম স্মল ইন্ডাস্ট্রিজ ডেভেলপমেন্ট লিমিটেডৰ অন্তৰ্গত দুটা উৎপাদনগত বন্ধ সঞ্জীৱনী স্বৰূপ নহল এডভান্টেজ অসম হয় অসমত ৰাজহুৱা উদ্যোগৰ অৱস্থা এতিয়া অতিকে শোচনীয় বন্ধ হ'ব ধৰিছে ইটোৰ পিছত সিটো ৰাজহুৱা খণ্ডৰ উদ্যোগ প্ৰকৃততে 2005 চনৰ পৰা দ্ৰুততৰ হয় ৰাজহুৱা উদ্যোগৰ শ্মশান যাত্ৰা ৰাজ্য চৰকাৰে 2005-06 বৰ্ষৰ পৰা 2011-12 বৰ্ষৰ ভিতৰত বন্ধ কৰে 17টা ৰাজহুৱা উদ্যোগ আৰু আসাম স্মল ইণ্ডাষ্ট্ৰিজ ডেভেলপমেণ্ট লিমিটেডৰ অন্তৰ্গত দুটা উৎপাদন গোটো বন্ধ কৰে যাৰ ফলত ৰাজ্যত হ্ৰাস পায় ৰাজহুৱা খণ্ডৰ উদ্যোগৰ সংখ্যা সময়ে সময়ে উদ্যোগসমূহক চৰকাৰে বন্ধ কৰি অহাত বৰ্তমান অসমত ৰাজহুৱা উদ্যোগৰ সংখ্যা মাত্ৰ 10টা হৈগৈ অসম বিধানসভাৰ চলিত বাজেট অধিৱেশনৰ এক প্ৰশ্নৰ উত্তৰত পোহৰলৈ আহিছে উদ্যোগ খণ্ডৰ এই কপোলা স্বৰূপ ইপিনে 2018 চনৰ ফেব্ৰুৱাৰীত ৰাজ্য চৰকাৰে প্ৰায় 45 কোটি টকা ব্যয়েৰে অনুষ্ঠিত কৰা এডভান্টেজ অসমৰ পৰাও বিশেষ ফল নোপোৱাৰ তথ্যও পোহৰলৈ আহে এডভান্টেজ অসমত বিভিন্ন বিনিয়োগকাৰীৰ মাজত হোৱা বুজাবুজি চুক্তি অনুসৰি মাত্ৰ 3টা ৰাজহুৱা খণ্ডৰ উদ্যোগৰ অধীনত 7টা প্ৰকল্পৰ বাবদ 1,621,64 লাখ টকা বিনিয়োগ কৰা হৈছে অৱশ্যে অসম চৰকাৰৰ নতুন উদ্যোগ আৰু বিনিয়োগ নীতি 2019ৰ অধীনত নতুনকৈ মুঠ 46টা উদ্যোগক যোগ্যতাৰ প্ৰমাণ পত্ৰ দিয়ে চৰকাৰে আৰু এই 46টা উদ্যোগক 349 কোটি টকা কৰ প্ৰদানৰ বাবে প্ৰতিশ্ৰুতিবদ্ধ হৈছে অসম চৰকাৰ উল্লেখ্য যে ৰাজ্যত ৰাজহুৱা খণ্ডৰ উদ্যোগ বন্ধ হলেও ব্যক্তিগত খণ্ডৰ উদ্যোগক সকাহৰ ক্ষেত্ৰত পিছ পৰি ৰোৱা নাই অসম চৰকাৰ ভাৰত চৰকাৰৰ উত্তৰ পূব উদ্যোগিক বিকাশ নীতি 2017ৰ অধীনত ৰাজ্যখনৰ 126টা উদ্যোগক মুঠ 1,220 কোটি টকা ৰাজসাহাৰ্য বৰ্তমানলৈকে প্ৰদান কৰা হৈছে জুনজুলি দত্ত বৰা ৰিপৰ্ট প্ৰাগ নিউজ